আমাৰ চৰকাৰী হস্পিটেলত সাম ষ্টেণ্ডাৰ্ড মেডিচিন চলি থকা নাই বুলি মই আপোনালোকক দৃঢ়তাৰে ক'ব পাৰোঁ। বিধানসভাৰ মজিয়াত NHMৰ ভেজাল ঔষধ প্ৰসংগ, NHMত মেছাৰ্ছ ইটাচি ফাৰ্মাই যোগান ধৰা ঔষধ ভেজাল, RTDLৰ পৰীক্ষাত মেছাৰ্ছ ইটাচি ফাৰ্মাৰ ভয়ংকৰ তথ্য, ইটাচি ফাৰ্মাই যোগান ধৰা আঠটা গোটৰ ঔষধ ভেজাল। তথ্য প্ৰকাশিত হৈছে যে বহুখিনি নট ফিট ফৰ হিউমেন কনজামশ্যন, অৰ্থাৎ স্বাস্থ্যৰ বাবে ক্ষতিকাৰক যিসমূহ ঔষধ ল'লে মানে আৰোগ্য হোৱাৰ পৰিৱৰ্তে স্বাস্থ্য ক্ষতি হ'ব পাৰে, তেনেকুৱা ঔষধ আমাৰ চৰকাৰী চিকিৎসালয়সমূহত চৰকাৰীভাৱে ছাপ্লাই হৈ আছে। দৰিদ্ৰ দুখীয়া জনসাধাৰণৰ বাবে NHMএ যোগান ধৰা ঔষধ ভেজাল। NHMএ যোগান ধৰা ভেজাল ঔষধৰ সবিশেষ বাতৰি প্ৰকাশ পাইছিল একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টত। আৰু এই ধাৰাবাহিক বাতৰিৰ ভিত্তিত অসম বিধানসভাৰ মজিয়াত স্বাস্থ্য বিভাগলৈ প্ৰশ্ন বিৰোধী পক্ষৰ। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ প্ৰশ্নত অসহায় স্বাস্থ্যমন্ত্ৰী। ইটাচ ফাৰ্মাবোলাটোৱে এটা উদাহৰণ নহয়, আৰু বহুকেইটা এনেকুৱা মানে চেলাইন আৰু অন্যান্য ঔষধ আছে যিসমূহ ৰিজনেল ড্ৰাগ টেষ্টিং লেবৰেটৰীয়ে যেতিয়া টেষ্ট কৰিছে তেতিয়া এইবিলাক গ্ৰহণযোগ্য নহয় বুলি তথ্য প্ৰমাণিত হৈছে। মেছাৰ্ছ ইটাচি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰাই যোগান ধৰা ঔষধ ভেজাল। ভেজাল ঔষধৰ তথ্য প্ৰকাশ পাইছিল RTDLৰ প্ৰতিবেদনত। RTDLৰ পৰীক্ষা অবিহনে NHMত ৰাজেন্দ্ৰ দেউৰাই যোগান ধৰিছিল ঔষধ। 2015-16 আৰু 2016-17 বিত্তীয় বৰ্ষত ইটাচি ফাৰ্মাই যোগান ধৰা আঠটা গোটৰ ঔষধেই আছিল ভেজা। বিভিন্ন পক্ষই RTI কৰিও মোক কিছু তথ্য জনাইছে, তাত লিখা আছে যে অকল সেই বেচসমূহ উইড্ৰ কৰা হৈছে, কিন্তু সেই যিবিলাক কোম্পানীয়ে ছাপ্লাই কৰিছে তেওঁলোকৰ বিৰুদ্ধে কোনো শাস্তিমূলক ব্যৱস্থা লোৱা হোৱা নাই। সেইটো অতি দুৰ্ভাগ্যজনক। কোনোবা বিভাগৰ বিষয়াৰ হেমাহি থাকিব পাৰে, ইয়াত কোনো চক্ৰ জড়িত হ'ব পাৰে, ইয়াৰো এটা তদন্ত হোৱা উচিত কি কাৰণত আমাৰ এনেকুৱা ধৰণৰ চেম্পল ফেইল কৰা ঔষধ এতিয়াও অসমত প্ৰচলিত হৈ আছে। ভেজাল ঔষধ যোগান ধৰিয়েই ৰাজেন্দ্ৰ দেউৰাই সৰকাইছিল সমুদায় ধন। ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ মিছন সঞ্চালক আৰু কাৰ্যবাহী সঞ্চালকৰ চৰম দায়িত্বহীনতা আৰু অৱহেলাৰ বাবে সংঘটিত হৈছিল এই বৃহৎ অনিয়ম। খানাপাৰাত ঔষধ পৰীক্ষণ কেন্দ্ৰ থকাৰ পিছতো পৰীক্ষা কৰা নাছিল স্বাস্থ্য বিভাগে। আজি সদনত ভেজাল ঔষধ প্ৰসংগ উত্থাপন হয় যদিও বিষয়টোৰ পৰা কৌশলী মন্তব্য দি আঁতৰিব খুজিলে বিভাগীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।